and welcome back to my YouTube. এপ্ৰিলৰ 15 তাৰিখে আজি হয় তো আজি ধুমা বতা আহিলে বহুত জোৰকে আহিলে তো আপোনালোকক দেখুৱাই থাকিম কত মানে কি হৈছে আমাৰ এইখিনিত ওচৰ পাছৰ ঘৰত তো চাই থকা আৰু এইকেইদিন ভিডিঅ' আপলোড দিব পৰা নাই কাৰণ মোৰ ৰিচাৰ্জ শেষ হৈ গৈছিলে ভিডিঅ' আপলোড কৰিম বুলি ভাবিছিলোঁ চ' আজি টাইম পালোঁ এতিয়া আৰম্ভ কৰি দিছোঁ আৰু তো ব'লক তো গৈ আছোঁ এতিয়া গৈ আছোঁ আমাৰ খুৰী ঘৰত দেখুৱাম এতিয়া মানে গছ এটা ডাঙৰ গছ এটা পৰি গৈছে অলপ আহি পালোঁ এইটো ইয়াতে কুকুৰা ঘৰত পৰি গৈছে এইটো চাওক পুৰা দালি পৰি গৈছে ইয়াত এইটো কুকুৰা ঘৰ আছিলে কুকুৰা ঘৰ এইটো দেখিছে এইটো গছৰ পৰা পৰিলে ভাঙিলে দালিটো তো এনেকৈ ধুমা বতাহ আহিলে ঘৰত সোমাই থকাটোৱে ভাল আৰু আপোনালোকে ঘৰৰ পৰা নোলাব নহ'লে অৱস্থা বেয়া হৈ যাব হ'ব পাৰে কিবা গাঁতৰ ওপৰতো পৰি যাব পাৰে তো ব'লক আৰু এটা ঘৰ আছে তাত যাওঁ আৰু দেখুৱাওঁ নে কি কয় অলপ চ' বন্ধুসকল মই এতিয়া গৈ আছোঁ আমাৰ এই লগৰ এটা ঘৰ এইটো ৰুমিত নিজে চুলি কাটিছিলোঁ এবাৰ দেখিলে চাগে ইয়াক তো মানে ডাঙৰ আছিলে নহয় মানে ডাঙৰ গছ এটা পৰি গৈছে বুলি খবৰ পাইছোঁ তো চাই আহোঁ কিমান কেনেকৈ চ' আপোনালোকে এন্ধাৰ দেখি পাইছে চাগে তো 4:30-5টামান বাজিবলৈ হ'ল চাগে ন 4:30-5টামান বাজিবলৈ হ'ল তো মানে গৈ আছোঁ আৰু আপোনালোককো দেখুৱাম বুলি মই ওলাই আহিলোঁ আৰু এনেকৈ ধুমা বতাহ আহিলে আপোনালোকে পৰাপক্ষে আপোনালোকে ঘৰৰ ভিতৰত থাকিব ওলাই নাযাব এই কেইদিনমানৰ আগতে ঠাইটোৰ মনত নাই কোন ঠাইত হৈছিলে মানে কোনটো ঠাইত হৈছিলে এটা নে দুটা মানুহৰ মৃত্যু হৈছিলে তো আপোনালোকে যিমান পৰাপক্ষে ঘৰৰ ওচৰত মানে গছ চছ এনেকৈ নথব নহ'লে বিপদত এনেকৈ ধুমা বতাহ আহিলে আপোনালোকে বিপদত পৰিব পাৰে ব'লক চ' গাইছ আমাৰ অহা দেৰি হ'ল তো ইফালে এইটো গছটো একেবাৰে ৰাস্তাৰ মাজত পৰিছিলে তো সিহঁতি কাটি মেলি গোটেইখিনি মানে চফা কৰি ছাইডে কৰি দিলে গতিকে মানে ক'তোবা গ'লে আৰু লকডাউন হৈছে ক'তো নাযায় হ'লেও আৰু কিছুমানৰ ইম্পৰ্টেণ্ট কাম থাকিব পাৰে নহয় যাব পাৰে সেইকাৰণে গোটেইখিনি চফা কৰি দিলে এইটো চাওক গোটেই চফা ব'লকচোন তাত এইটো চাওক সৰু মূৰৰ টুকুৰা একদম কাটি মেলি ছাইড কৰি দিছে আৰু এইটো দেখিছে যে এইটো কাৰেণ্টৰ তাঁৰ হয় এইটো এতিয়া ছিঙি গ'ল চিঙা নাই ন লেপেচি গৈছে ন সেইফাল ছিঙিলে তো এনেকৈ হৈ গৈছে বৰ্তমানে চাওক কাৰেণ্ট কেইদিনমানত আহিব নোৱাৰে এতিয়া মই নাজানো কেতিয়াকৈ ভিডিঅ' আপলোড দিব পাৰিম তো চাওঁ কাইলৈ পৰহি মানে আপলোড দিবলৈ চেষ্টা কৰোঁ আৰু অলপ আমাৰ ভুল হৈছিলে এইটো কাৰেণ্ট তাৰ এইটো চাওক এইটো ছিঙি মেলি তলত পৰি আছে আপোনালোকে কমেণ্ট কৰি জনাবচোন মানে আপোনালোকৰ তাত মানে কিমান অনিষ্ট কৰিলে বা কিমান পৰিমাণে ধুমা বতাহটো পালে আপোনালোকে কমেণ্ট কৰি জনাব হা তো আমি এতিয়া গৈ আছোঁ লগৰটো ঘৰ এইখিনিতে লগৰটো সোমাব মই যাম চিধা ঘৰ চ' মই আগতে ভিডিঅ' দিব পৰা নাই কাৰণ মোৰ ৰিচাৰ্জ শেষ হৈ গৈছিলে তো যোৱাকালি মই এটাক মানে পইচা ট্ৰান্সফাৰ কৰিবলৈ ক'লোঁ মোৰ একাউণ্টত তাৰপৰা গৈ ৰিচাৰ্জ কৰিলোঁ সেইকাৰণে মই ভিডিঅ' দিব পৰা নাছিলোঁ গতিকে বেয়া নাপাব আৰু বৰ্তমানলৈকে আমিতো এতিয়ালৈকে ঘৰৰ পৰা ওলাব পৰা নাই লকডাউনৰ কাৰণে তো 20 তাৰিখলৈকে এতিয়া কি হয় যদি ক'তো মানে হটস্পট যদি নহয় তেনেহ'লে ভাল হ'ব আৰু আমি মানে অলপ খোলা মেলা হ'ব তাকো ইমান ডাঙৰ মহামাৰী কৰোণা ভাইৰাছৰ মাজতে এইটো মানে ধুমা বতাহটো আহি গ'ল এতিয়া কি কৰিব আৰু নেচাৰকতো আমি আধা দি ধ্বংসই কৰি দিছোঁ তো নেচাৰো মানে বাদলাই লৈছে ক'ব গ'লে মানে বাদলাই লৈছে আৰু গাইছ আগতে মানে লকডাউনৰ আগতে মানে চৰাই এইবোৰ মানে চৰাইবোৰ সিমান মানে পৰিমাণত দেখি পোৱা নাছিলে আৰু আজিকালি মানে লকডাউনৰ পিছত মানে বহুত পৰিণামত মানে দেখিব পোৱা গৈছে আগতে ঘৰত এটা চৰাইৰ মাতো দেখিব পোৱা নাছিলোঁ কিন্তু আজিকালি মানে বহুত পৰিমাণৰ সৰু চৰাইবোৰো দেখি পাওঁ তো আহে আৰু ভাল লাগে মানে ভিডিঅ' কৰি থাকোঁতে ভাইটি এটা আহিলে তো সি কৈছে মানে দাদা মোকো প্ৰেমত লওক বুলি কি
কিবা এটা কৈ দিয়া ভাইটি তো আপোনালোকে দাদাৰ চেনেলটো লাইক কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰি দিব চ' গাইজ আপোনালোকে নক'ব কমেণ্টত কমেণ্ট কৰি নজনাব যে মই মানে লকডাউনত বাহিৰত ওলাই গৈছোঁ মোৰ মানে ঘৰ 30 মিটাৰমান মানে মোৰ লগৰ ঘৰৰ ওচৰতে মানে তো মানে দৌৰি গ'লে 4 ছেকেণ্ডমান লাগে আৰু মই আহিছোঁ সেইকাৰণে চ' দেখুৱালোঁ আৰু আপোনালোকক তোমাৰ বতা মানে অনিষ্ট কৰি দিছে গাইজ একেবাৰে মানে অৱস্থা বেয়া হৈ গ'লে মহামাৰীৰ মাজতে এনেকুৱা মানে ধুমা বতাহ আহি গ'ল তো কি কৰিম আৰু ঘৰৰ ভিতৰতে সোমাই আছিলোঁ ভাগ্য ভাল আৰু মানে সেনেকুৱাতো অনিষ্ট হোৱা নাই যি অনিষ্ট হ'ল